জর্ণা এতিয়া সকলোৱে কাপোৰ চাপোৰ লৈ আহিছো বেগত লৈ আহিছো কাপোৰ আমি গাধুম গাধুম আদি পুরা কেনে লাগিল এই ভাই মজা লাগিব তো আর আজি অপলোডিং করে মানুষ জানে না আমি কে জানে আর বিন্দাস সেটা গাছা থুম স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলৰে আৰু আপোনালোকে চাই আছে ফান উইথ ভিডিঅ'। তো বহুত দিন পিছত একদম পুৰা শ্বৰ্ট ফিল্ম দিয়া নিচিনা কে ভিডিঅ' দিলোঁ। তো মানে একদম এক্সাম চেক্সাম চলি আছিল কিবা কিবি, তো আৰু এইচএছও আহি আছে, তো সেইকাৰণে ইমান ৰেগুলাৰ থাকিব পৰা নাই। এইচএছৰ পিছত একদম ৰেগুলাৰ থাকিম। তো আজি মানে বৰুৱাই থামলাইন চাই গমেই পাইছে, বৰুৱা আৰু মহন্তাই কালি ৰাতি আমাক কল কৰিলে, ভাই যাই আছোঁ, বহুত দিন লগ পোৱা নাই আৰু এনেকৈ এনেকৈ মই কৈছিলোঁ আগতে কিবা এটা আছে, তো আহিব। তো আহি মই আতিকুৰক ক'লোঁ মানে ছাৰপ্ৰাইজ দিম, মহন্তৰে গ'ল ছাৰপ্ৰাইজ দিম। তো আতিকক ক'লোঁ কাবাইটাৰীত মোৰ এটা কাম আছে ইয়াতে, তো আহি যাওঁ দেউতাৰ বাইকখন লৈ। তো আহিছে ই, তো ছাৰপ্ৰাইজ কেনে লাগিল? বৰুৱাই মোক কল বাইক লৈ আহিব নালাগে, আমি তিনিটা যাম। তাৰপিছত মই ইয়াক কৈছো এটা ৰিল বনাই দিওঁ নেকি মন্তৰা, বহুত দিন পিছত হঠাৎ মানে বৰুৱাই কলে বোলে কত যাওঁ, যাবলৈকে জাগাও নাছিল বৰুৱা ইংলেণ্ডৰ পৰা আহিল, কেনেকুৱা লাগিল ইংলেণ্ডত? বহুত ভাল লাগিল ইংলেণ্ডত, ইংলেণ্ডৰ পৰা ইয়াত মানে আহিলো আৰু একদম। তো আজি অলপ খানা চানা হব, পিছত ভালকে লগ পাইছো নহলে তো এতিয়া যাম আমাৰ ঘৰত, তাৰপিছত কি কি প্ৰগ্ৰাম হয় তো চাই থাকক ভিডিঅ'টো। একদম কি গাঁৱৰ ভিতৰত ভাই, লোকেশ্যনটো দিওঁতে তাতে আহিছিল, তাৰপিছত বেলেগে লৈ আহিল, অৱস্থা বেয়া একদম পুৰা গাঁৱৰ ভিতৰে একদম পুৰা। তাৰ পৰা আহি মন্দ ভাই বাইক চলাই চলাই অৱস্থা বেয়া একদম, এইবাৰ কাৰ লৈ আহি পালো জৰ্ণা, এতিয়া সকলোৱে কাপোৰ চাপোৰ লৈ আহিছো বেগত লৈ আহিছো আমি গাধু গাধু আদি পুৰা কেনে লাগিল মজা লাগিব মানুহ জানে না আমি কেইজনে আৰু বিন্দাছ এতিয়া গাছা ধুম পাহাৰৰ ওপৰে পুৰা আহি গলো জৰ্ণা। তো ইয়াৰ চব আছে মহন্ত ভাই, ডিম্পু দা, আতিকুৰ ভাই, তো এতিয়া পুৰা গাছা ধুম এইবিলাক পুরো পানি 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 বডি সডি উলাই দিলো, হ্যাঁ বড়ুয়াদার বডি সিক্স প্যাক দ্য গ্রেট খালি খুলি দিয়া কি করি আসা রাতিকুর পুরা বডি সডি উলাই কিন্তু উপরে দেখো না, তো এইবার আরো তলত থম বৰুৱাদাৰ হলে গা ধোৱা। তো আমি এবাৰ আৰু এনে এবাৰ ধান, তাৰপিছত এটা জাগাত যাম একদম সাসপেন্স হলত, কিন্তু গম পাব লাহে লাহে। তো অলপ এবাৰ জাপ মাৰি এবাৰ পানী দাহো, গাছা ধোৱা গল, এবাৰ যাম এনে অলপ ফুৰি যাম। তোমাৰ এটা কথা সোধো, মানে ইয়াতেতো আহিল চব বস্তুটো একে ধুনীয়াই, স্কটলেণ্ডত যে গৈছে আৰু ইয়াত চবতো পানী একে, ৱাটাৰফল একে, জাগা চব একদম পুৰা বিউটিফুল, তো পাৰ্থক্যটো কি ডিফাৰেঞ্চ কি তাৰ আৰু ইয়াত চাফাকৈ ৰাখে মানুহে, ইয়াত লেতেৰা হয়, ইয়াত মানে খাই খাই গা ধুব ধুব আহে, তাৰপিছত বিয়াৰৰ বটল চটল খাই তাতে তেনেকৈ কে থয়, অলপ বেলেগ মানুহ আহিব তো অলপ চাফ চিকুণ কৰি ৰাখিলে ভাল হয়। তো সেইটোৱে আৰু, অলপ আহিলে চাফ চিকুণ কৰি ৰাখিব বস্তুবিলাক, ইফালে পাত চাতবিলাক কেনেকৈ খেলে দিব। তো গা চা ধুই যাব লৈছো এনেই, এতিয়া অলপ ফুৰিব যাম, ক্লিন এছিলে যাব নেকি যাওক এবাৰ চাই আহো, তাৰপিছত আগেদি অৱস্থা চাব নেকি পানীত পৰি পেণ্ট চেণ্ট ভিজি দুটাৰে পুৰা একদম গামছা তামছা পিন্ধি যাই আছে। তো এইবাৰ যাই আছো ক্লিন এছিলে চাৰ, নাযাওঁ দেৰি হৈছে, তাৰ বেলেগ জেগাত যাম। বৰুৱাই গাড়ী চলাই আছে পুৰা অফ ৰোডিং কৰি কৰি, কোৱালিটিটো কিবা হ'ল অলপ, বাকী কেনেকুৱা লাগিল? বহুত বেছি ভাল লাগিল আৰু এনেকৈ মানে ৱাটাৰফল মানে বঙাইগাঁও ঘূৰ্তা আছে, মানে আগতে আহিছোঁ বাৰু এইটো ৱাটাৰফলত অহা নাছিলোঁ, মানে এইটো আছে বৈতামাৰী। তো এতিয়া কৈছোঁ আমি বিদ্যুতৰ ঘৰত ভাত খাব দিম বাই আৰু মই, তাৰপিছত আমি ঘৰত যাম লাহে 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 লাহে। তো গাইজ ঘৰত আহিলোঁ, তাৰপিছত ভাত চাত খাই তাৰপিছত এতিয়া ভিডিঅ'টো শেষ কৰিব লৈছোঁ, ঘৰত মানে মই ৰুমত আছোঁ, ইয়াত আহি শেষ কৰিব লৈছোঁ। তো নেক্সট ভিডিঅ' চাব একদম পুৰা ধামাকা এটা ভিডিঅ' আছে, ইমান ইউনিক বস্তু মানে, এটা দেউতাৰ ফ্ৰেণ্ডৰ মানে এটা আংকেলৰ ঘৰত গৈছিলোঁ, তো একদম নাৰিকলৰ গছৰ ওপৰত এটা বিল্ডিং বনাইছিলোঁ। তো ভিডিঅ'ত চালে গম পাব কেনেকুৱা মানে মানুহ প্ৰকৃতি প্ৰেমী, তো নেক্সট ভিডিঅ'ত গম পাব, ৱেইট কৰি থাকক। তো এইটো ভিডিঅ' শেষ কৰিলোঁ, তো কেনেকুৱা লাগিল কমেণ্টত জনাব, আৰু মানে ৰেগুলাৰ হ'ব পৰা নাই কাৰণ এক্সাম চলি আছে আৰু এবাৰ ছেকেণ্ড ইয়াৰ, তো
কিবা ভাল কন্টেন্ট থাকিলে আর এনে ভিডিও দিব ভাল লাগে কিবা ভাল কন্টেন্ট থাকিলে দিন তো আর ভিডিওটো যদি ভাল লাগিছে তো লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করিব না পাহৰিব আর হনকালে 2K কৰি দিও জলদি জলদি তো বাই বাই।